Hello everyone, আমি গৈছিলোঁ কিনৰেম ৱাটাৰফলত। ইয়াক দুধসাগৰ ফলছ বুলিও জনা যায়। ই চেৰাপুঞ্জীৰ পৰা মাথো 12 কিলোমিটাৰ নিলগত অৱস্থিত। ইট ইজ 7th হাইয়েষ্ট ৱাটাৰফল ইন ইণ্ডিয়া। ইয়াৰ উচ্চতা হৈছে 305 মিটাৰ। জুন টু অক্টোবৰ ইজ দ্য বেষ্ট টাইম টু ভিজিট কিনৰেম ৱাটাৰফল। চ' ৰাস্তাৰ কিনাৰতে হোৱাৰ বাবে ইয়াত কোনো ধৰণৰ এণ্ট্ৰি ফিজ দি পেলাই যাব নালাগে। ৰাস্তাৰ ওচৰতে গাড়ী থৈ আপুনি এই ৱাটাৰফলটো চাবলৈ পাৰিব। বৰষুণৰ বতৰত অৰ্থাৎ মনসুন ছিজনত ইয়াৰ ফলছটো বহুত ডাঙৰ দেখিবলৈ পোৱা যায়, কাৰণ বৰষুণৰ পানীত ইয়াৰ ফ'ৰ্চটো বহুত ডাঙৰ হয়, সেইকাৰণে ইয়াক বহুত ডাঙৰ দেখিবলৈ পোৱা যায়। ইমান ধুনীয়া লাগে দেখিবলৈ। চ' মই ডেফিনেটলি এই জেগাটোত আপোনালোকক যাবলৈ ক'ম। যদি অসমত বা অসমৰ বাহিৰতো থাকে, এবাৰ মেঘালয়ত এই জেগাটোলৈ গৈ চাওক, ইমান ভাল লাগিব। আই ৱান্ট টু চে ইটছ এ মাষ্ট ভিজিট প্লেচ। ইটছ মেছমাৰাইজিং এণ্ড হিউজ মেছিভ ৱাটাৰফল, ব্ৰেথ টেকিং ভিউ। থেংক ইউ ভেৰি মাছ। আকৌ লগ পাম।